গোলাঘাটৰ চিলনিজানত ভয়ংকৰ পথ দুৰ্ঘটনা। যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে বাছৰ সন্মুখভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰে। এজন লোকৰ থিতাতে মৃত্যু হয়, আহত হয় কেইবাগৰাকীও লোক। গোলাঘাটৰ চিলনিজানৰ কাষৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হয়। এখন যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে বাছৰ সন্মুখভাগ বিধ্বস্ত হোৱাৰ লগতে বাগৰি পৰে ট্ৰাকখন। দুৰ্ঘটনাত এগৰাকী লোক থিতাতে মৃত্যু হোৱাৰ লগতে বহুকেইজন লোক আহত হয়। থিতাতে নিহত লোকজন বাছখনৰ চালক বুলি জানিব পৰা গৈছে। স্থানীয় ৰাইজ আৰু আৰক্ষীৰ তৎপৰতাত ইতিমধ্যে উদ্ধাৰ কাৰ্য আৰম্ভ কৰাৰ লগতে হাস্পতাললৈ আহতসকলক নিয়াৰ ব্যৱস্থা কৰা হয়। হতাহতীৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰিছে স্থানীয় সংবাদ সূত্ৰই। গোলাঘাটৰ চিলনিজানৰ কাষৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হয়। এখন যাত্ৰীবাহী বাছ আৰু ট্ৰাকৰ মুখামুখি সংঘৰ্ষৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয়। দুৰ্ঘটনা ইমানেই ভয়ংকৰ আছিল যে বাছৰ সন্মুখভাগ বিধ্বস্ত হোৱাৰ লগতে বাগৰি পৰে ট্ৰাকখন। দুৰ্ঘটনাত এগৰাকী লোক থিতাতে মৃত্যু হোৱাৰ লগতে বহুকেইজন লোক আহত হয়। থিতাতে নিহত লোকজন বাছখনৰ চালক বুলি জানিব পৰা গৈছে। স্থানীয় ৰাইজ আৰু আৰক্ষীৰ তৎপৰতাত ইতিমধ্যে উদ্ধাৰ কাৰ্য আৰম্ভ কৰাৰ লগতে হাস্পতাললৈ আহতসকলক নিয়াৰ ব্যৱস্থা কৰা হয়। হতাহতীৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰিছে স্থানীয় সংবাদ সূত্ৰই।